রাজ্যৰ সকলো শিক্ষক কৰ্মচাৰীৰ বাবে অতি জৰুৰী খবৰ। ৰাজ্য চৰকাৰৰ শেহতীয়া স্থিতিক লৈ চৰম বিভ্ৰান্তি। নিয়মীয়াকৰণ আৰু মৰগীয়া বানচক লৈ চৰকাৰৰ লুটিপাগৰ। দৰমহাৰ ধনু হ্ৰাস কৰি আনিছে কেন্দ্ৰই। নতুন শিক্ষানীতি প্ৰৱৰ্তনৰ পাছত নাথাকিব বহু শিক্ষকৰ পদ। রাজ্য সরকারের শেহতীয়া স্থিতিত চাকরির নিরাপত্তাক লৈ রাজ্যৰ প্রাথমিক টেট শিক্ষকসকলৰ মাজত শঙ্কা ঘূর্ণীভূত হৈছে। নিয়মীয়াকরণ আৰু মৰগীয়া বানচক লৈ চৰকাৰে লুটিবাগৰ মৰাৰ পাছত সর্বশিক্ষা অধীনত কর্মরত 29,701 টেট শিক্ষকৰ এতিয়া দুশ্চিন্তা বাঢ়িছে। প্ৰায় নিয়মীয়াকৰণৰ সিদ্ধান্ত লোৱাৰ পাছতো উক্ত শিক্ষকসকলৰ অনাদায় বৰ্ধিত মৰগীয়া বানচ আদায়ৰ চৰকাৰে ওলোটা খৰ মাৰিছে। কেন্দ্ৰীয় চৰকাৰে সৰ্বশিক্ষা অধীনস্থ শিক্ষকসকলক ৰাজ্যিক শিক্ষা সঞ্চালকালয়ৰ অধীনত নিবলৈ বাৰম্বাৰ সকীয়াই আহিছে। তদুপৰি পূৰ্বতে এইসকল শিক্ষকৰ বাবে 90.10 অনুপাতত প্ৰদান কৰা দৰমহাৰ পুঁজিও কেন্দ্ৰই 2016 চনৰ পৰা হ্ৰাস কৰি আনিছে। ফলত টেট শিক্ষকসকলৰ দৰমহাৰ আধা অংশই এতিয়া ৰাজ্য চৰকাৰে আদায় দিবলগীয়া হৈছে। বিত্তীয় সংকটত ভোগা ৰাজ্য চৰকাৰে সৰ্বশিক্ষাৰ অধীনস্থ শিক্ষকসকলৰ বৰ্ধিত মৰগীয়া বানচ 150 কোটি টকাকে আদায় দিবলৈ অক্ষমতা প্ৰদান কৰিছে। শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে কৈছে যে ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ নহয়। নতুন শিক্ষানীতি অনুসৰি আকৌ ঠিকাভিত্তিক শিক্ষক থাকিব নোৱাৰিব। আনহাতে কেন্দ্ৰীয় চৰকাৰে নিম্ন প্ৰাথমিক শিক্ষকৰ বাবে 15,000 টকা আৰু উচ্চ প্ৰাথমিক শিক্ষকৰ বাবে 20,000 টকাকৈ যোগান ধৰি আহিছে। আগন্তুক সময়ত এই পৰিমাণো হ্ৰাস পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। যদি সেয়াই হয় সৰ্বশিক্ষাৰ অধীনস্থ 29,701 টেট শিক্ষকৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ স্থিতি কি হ'ব, ই আজিৰ তাৰিখত ডাঙৰ প্ৰশ্ন হিচাপে ৰাজ্যৰ শৈক্ষিক মহলত চৰ্চিত হৈছে। চৰকাৰৰ দুতলীয়া স্থিতিয়ে টেট শিক্ষকসকলৰ মাজত সন্দেহ, অনিশ্চয়তা আৰু অবিশ্বাসৰ উদ্ৰেক ঘটাইছে। নতুন শিক্ষানীতি প্ৰৱৰ্তনৰ লগে লগে কেন্দ্ৰীয় চৰকাৰে হ্ৰাস কৰা পুঁজিখিনিও সম্পূৰ্ণৰূপে বন্ধ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। ইফালে ৰাজ্য চৰকাৰেও তেওঁলোকক স্থায়ী পদত চামিলকৰণৰ কোনো পদক্ষেপ লোৱা নাই। কেন্দ্ৰৰ আংশিক পুঁজি বন্ধ হোৱাৰ লগে লগে দৰমহাৰ সমুদায় ধন ৰাজ্য চৰকাৰে আদায় দিব লাগিব। বিত্তীয় সংকটৰ জোৰা মাৰিব নোৱাৰা ৰাজ্য চৰকাৰে এইসকল শিক্ষকক তেনেস্থলত বলিৰ পথা সজাব নেকি? এই প্ৰশ্ন স্বাভাৱিকতেই উত্থাপিত হৈছে। চৰকাৰৰ শেহতীয়া ভূমিকাই এই প্ৰশ্নৰ প্ৰাসংগিকতাক জীপাল কৰি তুলিছে। অনাগত দিনত ৰাজ্য চৰকাৰে টেট শিক্ষকসকলৰ ক্ষেত্ৰত কি সিদ্ধান্ত লয় লক্ষণীয় হৈ পৰিছে। ধন্যবাদ।